নমস্কাৰ, মই প্ৰীতিষ্কা। মোবাইলটো আমি অন কৰিলে ইউটিউবত বিভিন্ন প্ৰকাৰৰ ভিডিঅ' দেখিবলৈ পাওঁ, আৰু সেই ভিডিঅ'বোৰ দেখি মই ভাবিলোঁ যে কিয়নো মইও এটা ভিডিঅ' বনাওঁচোন ঘৰত কৰি থকা কামবিলাকৰ ওপৰতে লকডাউনৰ সময়ত। তেন্তে আহকচোন এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক তেতিয়াহ'লে আজি আপোনালোকক মই দেখুৱাম ঘৰতে কেনেকৈ সহজতে ডোৰমেট তৈয়াৰ কৰিব পাৰিব। এখন চাওক, মই ঘৰত বনোৱা পুৰণা মেট, যিখন ইউজ কৰি আছিলোঁ বহুত পুৰণা হ'ল, এখন বহুত পুৰণা হ'ল, তাতে অলপ ধুইছিলোঁ নৰিয়া বতৰৰ কাৰণে ভালদৰে ঘোকালে। এইখন চাওক, এইটো মই ডিজাইনৰ কাৰণে এনেকৈ ৰাখিছিলোঁ, আপোনালোকে ৰাখিব পাৰে নাৰাখিব পাৰে, তাতে শিকোৱা হওক মই কেনেকৈ প্ৰস্তুত কৰিছিলোঁ। ডোৰমেটৰ কাৰণে আপোনালোকে ঘৰত পুৰণা শাৰী ল'ব পাৰে, চাদৰ ল'ব পাৰে বা মেখেলা ল'ব পাৰে, যিকোনো কাপোৰ ল'ব পাৰে, যিকোনো ধৰণৰ কাপোৰ ল'ব পাৰে। মই এখন পুৰণা শাৰী লৈছিলোঁ আৰু সেই শাৰীখন মই এনেকৈ টুকুৰা টুকুৰ কৰি লৈছিলোঁ সৰু সৰুকৈ, বেছি ডাঙৰকৈ ল'ব পাৰে, ডাঙৰ কৰি ল'লে মজবুত হয়, কিন্তু মুচিবলৈ অৰ্থাৎ বাহিৰৰ দৰে থাকিবৰ কাৰণে ভাল হয়, কিন্তু ভিতৰত ৰাখিবৰ কাৰণে অলপ বেয়া হয়, মানে ডাঙৰ হৈছে শুকাওঁতেও দিন লাগে, সেইটো কাৰণে আপোনালোকে যদি হয় সৰুকৈ ল'ব তেতিয়া ভাল হয়। এয়া চাওক, মই এনেকে এনেকে সৰু সৰুকে তিনিটা টুকুৰা কৰি লৈছিলোঁ। এতিয়া এই তিনিটা টুকুৰাত প্ৰথমতে এই তিনিটা চুলি যেনেকে মেনি গাঁঠো তেনেকে মেনি গাঁঠিব লাগিব, সেইকাৰণে এনেকে ৰাবাৰ মাৰি ল'ব, ৰাবাৰ বেণ্ড লগাই এনেকে ভৰিত লগাই ল'ব। আৰু এই শাৰীখনটো যিহেতু বহুত দীঘল, সেইটো কাৰণে আপোনালোকে কি কৰিব, এই শাৰীখন এনেকে এনেকে হাতত ল'ব, লৈ এনেকে কৰি ল'ব, এনেকে কৰি চুটি কৰি ল'ব, তেতিয়া য'ত নেলাগে। তাৰপিছতে এনেকে আপোনালোকে ৰাবাৰ মাৰি ল'ব, বেছি পাক নিদিব, মাত্ৰ দুটা পাক দিব। এইটো দেখিছে কৰিলোঁ কেনেকে বান্ধি ল'লো, ঠিক তেনেদৰে মই অৱশ্যে মোৰ শাৰীখন প্ৰায় বেলেগ কথা হৈ গৈছে, মই আপোনালোকক দেখাবৰ কাৰণে ৰাখিছিলোঁ। বিভিন্ন ৰকমৰ বিভিন্ন ষ্টাইলত আপোনালোকে বনাব পাৰে, কোনো কথা নাই, মানে এইটো সবতছে সহজ আৰু, মানে কেনেকৈ আমিতো বেনিছো, মহিলাইটো গাঁঠিব জানোৱেই, ছোৱালীটো গাঁঠিব জানোৱেই, বেনি গাঁঠিয়ে থাকোঁ যিহেতু আমাৰ চবৰে চুলি দীঘলেই থাকে প্ৰায়, এনেকে কৰি ল'ব, দেখিছে চব, এইটো এনেকে কৰিছোঁ, এনেকে তিনিটা হৈ গ'ল, এনেকে তিনিটা হৈ গ'ল, ভৰিত লগাই লৈছোঁ, এনেকে এনেকে ভৰিত লগাই ল'ব, চব ভৰিত লগাই লৈছোঁ। তাৰপিছত এতিয়া বেনি গাঁঠা আৰম্ভ কৰি দিম, বেনিডাল বেছি টাইট হ'ব নালাগে, বেছি ঢিলাও হ'ব নালাগে, এনেকে বেনি গাঁঠিছিব, জোখৰকৈ ৰাখিব, বেছি টাইট হ'লেও বেয়া হয়। আৰু এনেকে বেনিডাল কাটোতে ধুনীয়াকে মিহি কৰি যাব, তেতিয়া দেখিবলৈ ভাল হ'ব আৰু, শুৱনি হয় আৰু বহুত দিন লাষ্টিং কৰে। মই আমাৰ ঘৰত এনেকে বহুত দিন আগতে বনাইছো, বাহঁতকো দিছো আৰু ওচৰৰ কাৰোবাৰ কাৰোবাকো দিছো, খুৰীহঁতে বনাবলে দিছে, দিছো, ভাল লাগে দেখিবলৈ। ঘৰত আমাৰ চব তেনেকুৱা মেটেই ব্যৱহাৰ কৰা আছে, আপোনালোকে ৰাউণ্ড শ্বেপো বনাব পাৰে, যেনেকৈ ইচ্ছা কৰে তেনেকুৱা বনাব পাৰে। চব এতিয়া মই বেনি গাঁঠি, বেনি গাঁঠি লৈ এডাল দেখিছে, এডাল দেখিছে বেনি গাঁঠিছো, এতিয়া মোৰ যিমানখিনি দীঘল লৈছিলোঁ মই সিমানখিনি প্ৰায় শেষ হৈ গৈছেগে। এতিয়া আকৌ আপোনালোকে এই বস্তুটো এনেকে ভৰিত ৰাখি ল'ব, আকৌ এনেকে ৰাবাৰডাল খুলি ল'ব, বেছি দীঘলকে নুখুলিব, অলপমান খুলি ল'ব। সাধাৰণতে আমি ঘৰত লোৱা যিবিলাক চাদৰ থাকে, মাহঁতে লয় পুৰণা বা আইতাহঁতে যিবিলাক চাদৰ ব্যৱহাৰ কৰে, সেই চাদৰবিলাক সাধাৰণতে বগাই হয়, আৰু সেই বগা চাদৰবিলাকত যদি আপোনালোকে বনাব বিচাৰে ভালেই লাগে পুৰণা হ'লেও। তাত মানে কি হয়, আপোনালোকে যদি পুৰণা কিবা চুলি থাকে বা এনেকুৱা ৰঙীন কাপোৰ থাকে তেতিয়া তাত ৰঙীন কাপোৰ ইউজ কৰিব পাৰিলে তেতিয়া দেখিবলৈ ভাল হয়, বগাখনৰ লগত বেলেগ এটা ৰং আহিলে যেনেকৈ উজ্জ্বলতা বাঢ়ি যাব, আৰু বগাখন সোনকালে লেতেৰাও হয়, যিহেতু আমি ভৰি মুচিম দূৰ মেট, সেইটো কাৰণে আপোনালোকে বগাখনৰ লগত মানে কিবা ৰঙা হওক বা নীলা হওক ক'লা হওক যিকোনো কালাৰ ৰঙৰ একদম মানে বেনি গাঁঠা ইউজ কৰিব আৰু কাপোৰ, তেতিয়া দেখিবলৈ শুৱনি হয় যথেষ্ট। এনেকে আপোনালোকে বেনি গাঁঠি ল'ব, চব এডাল বেনি প্ৰায় হৈ গৈছে, এডাল দেখিছে বেনি, এতিয়া মই এডাল বেনি নাগাঠো কিন্তু মই বেনি গাঁঠি থৈছো অলৰেডি, আৰু শেষত যেতিয়া শেষ হ'বগৈ বেনিডাল, ঠিক এই বেনিডালে আপোনালোকে গাঁঠি দিব পাৰে নতুবা ৰাবাৰ লগাই ল'ব দেই, নহ'লে বেনিডাল খোল খাই যাব। আপোনালোকে সেইটো তেনেকে কৰি বহুত দিন থৈ দিব পাৰিব, এতিয়া লকডাউনৰ সময়তো বনাবও পাৰিব, নতুবা যদি পিছত আজৰি সময় পায় তেতিয়াও বনাব পাৰিব। চব মই এইবিলাক বেনি বনাই থৈছো, এইবিলাক দেখিছে মই শাৰীখন চুটি চুটি কৰি লৈছিলোঁ, মানে
এটা দেখিছে এনেকে মই কাটি দি দিছো লাস্ট এইটা এইটা মই বিনি কাটা আছে দুটা ইয়েসো মই বনাইছো ইয়ে দেখিছে সব এনেকে গুল রাউন্ড চকল করে মই সিলাই গছো দেখিছে ফুটাটা দুজলিয়াকে লব পারে এটু বেশি কই লব পারে এটা আপনার নিজের ইচ্ছা এটা দেখিছে এনেকে হব এনেকে লৈ পেলাই অকমান টানিব চিলাওঁতে আৰু চিলাওঁতে আপোনালোকৰ ৰাউণ্ডটো ভাল হৈ যাব লাগে দেই যদি ক'ৰবাত ঢিলা হৈ যায় তেতিয়া দেখিবলৈ বেয়া হ'ব একেৰাগেকৈ চিলাওঁ তেতিয়াহে ডোনেটখন ভাল হয় তে এনেকৈ ল'ব আপোনালোকে এইফালে যিমানখিনি সোমোৱা বেজিটো এইফালে ঠিক তেনেকৈ সোমাব এনেকৈ চিলাব যাতে চিলনিটো ধৰা নপৰে যিকোনো ৰঙৰ সূতা ল'ব পাৰে আপোনালোকে কিন্তু লকডাউনৰ সময়ত বজাৰলৈ যাবলৈ অসুবিধাও হ'ব পাৰে ঘৰত যদি থাকে যিকোনো সূতা ইউজ কৰিব পাৰিব মুঠতে বেজিয়া সূতা হলেই আপোনালোকে এনেকৈ ডোৰমেট বনাই দিব পাৰিব আজৰি সময়ত চ' এতিয়া মই কেনেদৰে চিলাইছো চাই লওক আপোনালোকে এইফালে এনেকৈ কৰিছো এইফালে এনেকৈ বেজিটো ভৰাইছো দেখিছে চাগে তাৰপিছতে বেজিটো আকৌ এনেকৈ উলিয়াই দিব অকণমান আন্ধাৰ হৈছে এনেকৈ কৰি আপোনালোকে চিলাই যাব চাই মই বহুতখন চিলালোঁ বেছি সময় নালাগে কৰোঁ বুলি ক'লে আপোনাৰ এইটো এঘণ্টা ডেৰ ঘণ্টাৰ ভিতৰত হৈ যায় দুবাৰ চিলাই দিব তেতিয়া ভাল হয় মজবুত হয় আৰু কাৰণ ভৰি মোচাওঁতেতো জোৰ দিব ভৰিত লগা পানীখিনি এয়া চাওকচোন এনেকৈ এনেকৈ কৰি আপোনালোকে এনেকৈ এনেকৈ কৰি চিলাই যাব কিমান ডাঙৰ লাগে আপোনালোকৰ কথা ঠিক এনেকৈ কৰি এইখিনিলৈকে চিলাই যাব এইখিনিত চিলাই হৈ যোৱাৰ পিছত আকৌ পুনৰ এডাল জইন দিব হ'ব এতিয়া যেনিবা জইন দিব নহয় এই ৰাবাৰডাল কোন হয় চুলিত মই বেণ্ডকৈ মাৰি দিছোঁ যিহেতু এডাল পুৰণা এনেকৈ ধৰি এইটো ধুনীয়াকৈ আপোনালোকে চিলাব চিলাওঁতে আপোনালোকে উল্টা ছাইডত দিব চিলনিটো যাতে এনেকৈ কৰি চিলাব এনেকৈ কৰি চিলাব এইটো এইফালে কৰি দিব ভিতৰৰ ফালে কৰি দিব এতিয়া এইটো ছাইড চিধা হ'ব আৰু এইটো ছাইড উল্টা হ'ব চব এইটো উল্টা চাইড মোৰ এইটো উল্টা চাইডত আগত এডাল বেণি জইন হৈছে এইখিনিত দেখিছে পিছত মই এডাল বেণিডাল ধুনীয়াকৈ চিলাই ইয়াৰ লগত সমানকৈ দিম আৰু বাকী থকাখিনি কেঁচিৰে কাটি দিম এইটোখিনিতো আপোনালোকে ঠিক তেনেকৈ কৰি ল'ব কৰি পেলাই বেণিডাল গুঠি যাব আৰু কিবা ষ্টাইল দিওঁ বুলি ক'লে আপোনালোকে দিব পাৰে এনেকুৱা কিবা কিবি এনেকুৱা যদি দিয়ে পাকুৱা পাকুৱা আকৌ এনেকৈ চিলাই দিলে হ'ল আৰু এইটো আপোনালোকৰ কোনো হেৰি নাই এনেকৈখিনিত চিলাই দিব এনেকৈ চিলাই দিব ফুলৰ নিচিনা হ'ব দেখিবলৈ তেতিয়া আকৌ এনেকৈ কৰি এনেকৈ এনেকৈ কৰি আপুনি দিব পাৰে ই দিব পাৰে মই অৱশ্যে এনেকৈ ষ্টাইলবিলাক ভাল নেদেখোঁ মই চিম্পলেই ভাল পাওঁ সেইকাৰণে মই এনেকৈ চিম্পলেই বনাইছোঁ এনেকৈ এনেকৈ আপোনালোকে বনাই যাব ইয়াৰ উপৰি আপোনালোকে এইখন ডোৰমেটো কৰিব পাৰে আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে চকী প্লাষ্টিকৰ চকীবিলাকত ঠাণ্ডা দিনত বহি আছোঁ যিহেতু অলপ অসুবিধা লাগে ঠাণ্ডা লাগে তেনেকুৱাটো আপোনালোকে পঢ়িব পাৰিব বা ভাত খাবলৈ তলত পাৰিবও পাৰিব কেতিয়াবা বিভিন্ন ৰকমত পাৰিব পাৰে চকীবিলাকতো পাৰিব পাৰিব বেতৰ মুহাবিলাকতো আপোনালোকে পাৰিব পাৰে আজিলৈ আপোনালোকক বেছি নকওঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে ক'ব যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আজিলৈ আহোঁ তেনেহ'লে বাই।